It's more than a month after the floods. The summer vacations of the school has already finished. Right now, I'm standing at Sabaijhar, where there's a relief camp of all the people near of Dab, mostly the Dababil people, affected area people, are staying in this relief. So I'm right now trying to show these are the small kids which used to reside in the Dababil area, and they have nothing more. Their homes are swept away with the flood waters. Their properties are nothing. Right now, they are in this area, in a small community hall. They are trying to pursue their studies. Just summer vacation is already over, and they have no school left, which is swept away. So we will try to talk. One of the teachers who is trying to, who has gathered these children and trying to pursue their future by teaching them. So, sir, ami apnak khudibule bisaru je ite sir jote apni school to start koilise yate poribolai kitab nai aru school nai to ki poribokhot apni lora swali porhai ase ani etia ta mane amar school to tate thakil manpani to sob khotigrosto hol lora swali khini তেতিয়া আমি তাৰমানে আজি ইয়াতে আৰম্ভ কৰিছোঁ লৰা ছোৱালীখিনিতো আৰু ভৱিষ্যতৰ কথা আছে গতিকে এনেকৈ শিবিৰত খেলি ধূলি থাকিলে তেওঁলোকৰ পঢ়া যিটো মন সেইটো নষ্ট হৈ যাব গতিকে সেইটো যাতে আমি তেওঁলোকক ধৰি ৰাখিব পাৰোঁ তাৰ কাৰণে আমি এনেকৈ ইয়াতে ৰাইজৰ সহযোগত ইয়াত আমি পাঠদানৰ কাৰণে ব্যৱস্থা কৰিছোঁ অস্থায়ী হিচাপত আৰু ইয়াতে বৰ্তমান আজি আমি কাৰ কাৰ কিতাপ পত্ৰ নাই সেইখিনি আমি বুজ লৈছোঁ আৰু পৰৱৰ্তী সময়ত আমি সেইখিনি অলপ যোগান ধৰিম যদিও অলপ কাহিনীটো অলপ দুখ লগা এতিয়া উপায়তো নাই আমি তার মাজেদি অলপমান লড়া ছোৱালীখিনির মাজত যিখিনি জ্ঞানৰ পোহৰ তেওঁলোকক আমি দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ আৰু তেওঁলোকক যিমানখিনি পাৰোঁ এতিয়া বিভিন্ন প্ৰাকৃতিক দুর্যোগ যেহেতু এই দুর্যোগৰ কাৰণে আমাৰ এই অৱস্থাটো আৰু এটোতো আৰু উপায় নাই কৰিবই লাগিব তে এতিয়া লড়া ছোৱালীখিনি অলপ অসুবিধা হৈছে এটা পঢ়াৰ বা পঢ়ুৱাৰ এটা পৰিবেশ লাগে গতিকে সেই পৰিবেশটো ইয়াত নাই তে নাথাকিলেও তার মাজেদি আমি যিখিনি পাৰোঁ যাতে সেইখিনি আমি অলপ কৰিব বিচাৰিছোঁ আৰু কিমান এনে ইয়াতে কিমান লড়া ছোৱালীবিলাক আছে এনে আমাৰ স্কুলৰ এনৰলমেণ্ট হিচাপত আছে 47 47 জন লড়া ছোৱালী আছে আজি গোটেইখিনি লড়া ছোৱালী ইয়াত নাই চেডেলি ভেডেলি হৈ আছে তো শিবিৰত থকা কাৰণে গতিকে হয়তো কালিৰ পৰা লড়া ছোৱালীখিনি সম্পূৰ্ণ হ'ব ইয়াতে আজি ইমান অহা নাই আজি আজি আমি জাষ্ট আৰম্ভ কৰিলোঁ ইয়াতে ইয়াতে খালি এই শিবিৰ আছে না আশে পাশে ইয়াৰ গাঁৱৰো আছে নাই নাই আজি খালি এইখন এইটো শিবিৰ হৈছে মানে আমাৰ 840 নং দাবাবিল এল পি স্কুল আমাৰ স্কুলখনৰ নাম গতিকে আৰু তাতে সেই গাঁও দাবাবিল যিটো আমাৰ হেবিটেশ্যন এই দাবাবিল হেবিটেশ্যনৰ ল'ৰা ছোৱালীখিনিয়ে ইয়াত আছে উইথ দিছ লাইক দ্য এনভাইৰনমেণ্ট দ্যাট দ্য চিলড্ৰেনছ নিড টু নাৰ্চাৰ দেয়াৰ ফিউচাৰ ফৰ দ্য কেৰিয়াৰ ইজ নট এভেইলেবল ৰাইট নাও দিছ টিচাৰ ইজ ট্ৰাইং টু ডু ৱাট ৱাট এভাৰ হি কেন টু গিভ এ ফিউচাৰ টু চ' উইল ট্ৰাই টু টক টু চাম অফ দ্য কিডছ হু আৰ ষ্টাডিং ইন দিছ কণ্ডিশ্যন চ' আই উইল লাইক টু কল অপন দ্য কেমেৰামেন তোমাৰ কি নাম ভণ্টি ববিতা ৰায় তোমাৰ যে এতিয়া কিতাপ নাই আজি পঢ়ি আছে কেনেকৈ পঢ়ি আছে এনেকৈ পঢ়ি আছোঁ কষ্ট মষ্ট কৰি তোমাৰ ঘৰটো ঘৰ নাই ভাঙি গৈছে বানপানীত ভাঙি গৈছে এতিয়া তুমি কেনেকৈ পঢ়িবা এতিয়া কেনেকৈ পঢ়ো মই নাজানো আজি যে পঢ়ি আছা এইটো কিতাপটো কোনে দিলে ছাৰে দিলে তাৰপিছত কিতাপকেইটা চব বস্তু ছাৰে দিব তুমি কি ৰিলিফ কেম্পত আছা নেকি আছোঁ আৰু তোমাৰ লগত কোন কোন আছে মা বাবা সকলোৱে আছে